মই আছোঁ বঙাইগাঁও জিলাৰ কীৰ্তনপাৰা জপেয়া অঞ্চলত আৰু এই মুহূৰ্তত মই মানাহ নদীৰ যি ভয়াৱহতা সেই দৃশ্য দেখুৱাবলৈ যত্ন কৰিম মই দেখুৱাইছোঁ ইতিমধ্যে কেইবাটাও ঘৰ মানাহ নৈৰ বুকুত জাহ গৈছে আৰু এখন দলং মই দেখুৱাইছোঁ শাকো এখন দেখুৱাইছোঁ শাকোখন ইতিমধ্যে উটি গৈছে মানাহ নৈৰ সোঁতত উটি গৈছে আৰু এতিয়া যিহেতু খহনীয়া যথেষ্ট বৃদ্ধি হৈছে খহনীয়া হৈছে চৌদিশে যথেষ্ট ঘৰ ইতিমধ্যে ভাঙি গৈছে আন একাংশ এটা ঘৰ মই দেখুৱাইছোঁ পকী ঘৰ এই পকী ঘৰ গৃহস্থই নিজে ভাঙি যি পাৰে তাৰ পৰা ইটা আদি তাৰ পৰা উলিয়াবলৈ চেষ্টা অব্যাহত ৰাখিছে আনহাতে যথেষ্ট ঘৰ প্ৰায় দহটা ঘৰ যোৱাকালিৰ দিনটোত ভাগি গৈছে মানাহ নৈৰ বুকুত যা গৈছে তেওঁলোকে যি পাৰে অৱশিষ্ট উঠাই আনি ইয়াত ৰাখিবৰ চেষ্টা চলাইছে এনেধৰণে টিং তেওঁলোকে পাইছে যিখিনি নৈৰ বুকুত উটি যোৱা নাই তেওঁলোকে ইয়াত উঠাই আনি চেষ্টা চলাইছে ৰাখিবৰ বিগত প্ৰায় তিনিটা বছৰ ধৰি এনেধৰণৰ সংহাৰী ৰূপ লোৱা দেখিবলৈ পোৱা যায় মানাহ নৈয়ে আৰু এইবেলিও এই ভয়াৱহতা যি আৰম্ভ হৈছে যোৱাকালিৰে পৰা শাকোখন যিহেতু উটি গৈছে সিটো পাৰে জঁপয়া আৰু ইটো জপেয়া ইটো পাৰৰ পৰা সিটো পাৰলৈ যাবলৈ কিন্তু এতিয়া যোগাযোগ সম্পূৰ্ণভাৱে বিচ্ছিন্ন হৈ গৈছে নাৱৰে যাতায়ত কৰি আছে লোকসকলে মই স্থানীয় লোকসকলৰ কাষলৈ যাবলৈ যত্ন কৰিম এই মুহূৰ্তত ইতিমধ্যে কেইটা ঘৰ নিশ্চিন্ন হ'ল যোৱাকালিৰ পৰা যোৱাকালিৰ পৰা ইতিমধ্যে দহটা পৰিয়াল পঞ্চাছৰ পৰা চল্লিছৰ পৰা পঞ্চাছটা মানে মানুহ ইতিমধ্যে নদীৰ মাজত তেওঁলোকৰ ঘৰ বাৰী মাটি সম্পত্তি গোটেইখিনি নদীৰ মাজত গুচি গৈছে আচলতে আমি দেখিবলৈ পাওঁ যেতিয়া গৰাখনীয়া হয় তেতিয়া মানে অফিচৰ পৰা মানুহ আহে ডি চি অফিচৰে মানুহ আহে চাৰ্কুল অফিচৰ মানুহ আহে আজিলৈকে আজি চাৰিটা বছৰ ধৰি কণ্টিনিউচলি কণ্টিনিউলি এই জপীয়া বৰৈচালাত গৰাখনীয়া হৈ আছে কিন্তু আজিলৈকে প্ৰশাসনিকভাৱে ডিচি অফিচৰ পৰা আমি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখেৰে শুনি পাওঁ শুনা পাওঁ যে বাৰিকাৰ সময়ত বানপানীৰ সময়ত এটা তেওঁলোকৰ এটা ফাণ্ড থাকে কিন্তু আজিলৈকে ডি চি ছাৰো এইখন খেলপথাৰত আহিছিল আমি ডি চি ছাৰক লৈ আহিছিলোঁ আমি কাকতিৰে অনুৰোধ জনাইছিলোঁ ছাৰ কিবা এটা টেম্পৰাৰীৰ ব্যৱস্থা কৰক কিন্তু কৰা নাই আৰু আমাৰ ঐতিহ্য মণ্ডিত যি আপোনালোকে দেখিলে আমাৰ পুৰণা খেলপথাৰখন আঠ বিঘামান মাটি আছিল ইতিমধ্যে ছয় বিঘাৰ ওপৰত মাটি নদীৰ মাজত বিলীন হৈ গৈছে আৰু ঐতিহাসিক যি আমাৰ আমি জন্ম লগ্নৰ পৰা দেখিছোঁ আৰু আপোনালোকে নিশ্চয় দেখিছে কেলাপ গড়খন এই কেলাব গড়খন ৱালৰেডি নদীৰ মাজত গৈছে আমি জলসম্পদ মন্ত্ৰী মাননীয় পীয়ুষ হাজৰিকা ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ আমি দেখিবলৈ পাওঁ আপুনি ঘৰখনে হ'লে আপুনি যায় আপুনি এইবাৰ বঙাইগাঁও জিলাত চিজনগ্ৰাম সমষ্টিৰ আমাৰ জবীয়া গাঁও পঞ্চায়তৰ জবীয়া বৰিচালত আহক দেখক মানুহৰ কি দুৰ্দশা মানুহে ছাগলী গৰু এতিয়ালৈকে থকাৰ কোনো জাগা নাই ভেটেনেৰীৰ পৰা এতিয়ালৈকে কোনো ব্যৱস্থা কৰা নাই গৰুৰ দানা ব্যৱস্থা কৰা নাই এটা তিৰফলৰ ব্যৱস্থা কৰা নাই বহুত দুৰ্ভাগ্যজনক কথা সেইটো পাৰে প্ৰতিবেদন আগবঢ়োৱাৰ বাবে